I'm very much thankful and would like to appreciate the principal of Divine Valley School, Mrs. Bibha Gayan, for taking up this beautiful step to talk about the mental health, because to ensure the mental health of the school children, their teachers, their parents is very important during this pandemic time. Myself is a practicing counselor as well as an assistant professor teaching in the University of Science and Technology, Meghalaya. The principal of Divine Valley School has taken this step to talk about the mental health of the school children, especially the small children, those who are going a difficult phase of shifting to the online mode of learning. Apnaloke sabe jane hoba sari bilakor the way they used to learn, keneke tahati hike, tahati khela dula kori hike, tahati kotha pati hike, tahati logor bilako logor furti kori meli hike bostu bo, tahati prakriti potitu bostu nije anubhav kori hike. Jitiya school khon bondho hol poril, school khonor pra ghor loi ahi eta mobile ba laptop agot bohi pene jite class koribo loga hoise, tahati bibhinno dhorono manokhik tension eta pai ase aro manokhik pressure eta pai ase tahati jikhini tahati ami dangor hisabe ami hekini kobo paro ami kenekua dhorono feel kori asu ami bhal amar montu bhal lagise ne beya lagise ami kuti kothabu anubhav koribo paro kobo paro anok kobo paro share koribo paro to horlo asali bila তাহাঁতৰ কাৰণে এই বস্তুটো কোৱাটো আৰু তাহাঁতি কেনেকৈ ফিল কৰি আছে সেই কথাটো প্ৰকাশ কৰিবলৈ অকণমান টান পায়। তাহাঁতৰ মাজত যিটো মেণ্টেল প্ৰেছাৰ যিটো পৰি আছে, যিটো টেনশ্যন যিটো তাহাঁতি পাই আছে, সেইটো আপুনি কেনেকৈ গম পাব? সেইটো আপুনি গম পাব যেতিয়া তাহাঁতৰ মাজত বিহেভিয়াৰ চেঞ্জ অলপ দেখিব, তাহাঁতৰ ব্যৱহাৰত অকণমান সলনি দেখিব। বিহেভিয়াৰটো বিভিন্ন ধৰণৰ বিভিন্ন কাৰণ সৰু ল'ৰা ছোৱালীবিলাকে বিভিন্ন ধৰণৰ বিহেভিয়াৰ শ্ব' কৰে, কিন্তু সেই বিহেভিয়াৰটো আপত্তিজনক হৈছে নেকি সেইটো আপুনি চোৱাটো খুবেই জৰুৰী সেই সময়ত। মানে ল'ৰা ছোৱালীবোৰ নিশ্চয় কিবা না কিবা মানসিকভাৱে কিবা এটা চাপ পাই আছে। এতিয়া আপোনালোক এজ এ পেৰেণ্ট, এজ এ টিচাৰ, এজ এ পেৰেণ্টছ, ইউ হেভ টু আণ্ডাৰষ্টেণ্ড ৱেৰ দ্য চাইল্ড ইজ গেটিং দ্য প্ৰব্লেম। টেন্স দেখিব, তাহাঁতক অকণমান খুব সোনকালে ইৰিটেট খঙাল হৈ যোৱাটো দেখিব, খুব সোনকালে ইৰিটেট হৈ যোৱাটো আপোনালোকে দেখিব। আপোনালোকে কৰিবলৈ দিয়া কামটো নকৰোঁকে জেদ কৰিব, আপোনালোকে কোৱা স্বত্বেও শুনিবলৈ চেষ্টা নকৰিব। তাহাঁতি লেজি ফিল কৰিব, খোৱা বোৱাত আপত্তি কৰিব, শোৱা বোৱাত আপত্তি কৰিব। তাহাঁতি তাহাঁতি অনবত সৰু বিশেষকৈ সৰু ল'ৰা ছোৱালীবিলাকে কন্দা কটা বেছি কৰিব, আপোনাৰ জেদটো বাঢ়িব। আপোনালোকে এই বস্তুখিনি দেখে খুব বেছি পৰিমাণত, যিহেতু সৰু ল'ৰা ছোৱালীবিলাকৰ মাজত এইবিলাক থাকেই আপোনাৰ, আপুনি দেখিব। কিন্তু যেতিয়া এই বিহেভিয়াৰ চেঞ্জেছবিলাক আপোনালোকে বেছি দেখিব আৰু দেখা স্বত্বে আপোনালোকে দেখিব, এইটো সদায় হৈ আছে আপোনাৰ, প্ৰায় হৈছে এই বস্তুটো। আৰু হোৱাৰ লগত আপোনাৰ তাহাঁতি পঢ়িবলৈ নিবিচাৰাটো হ'ব, যিহেতু তাহাঁতিতো বহুত সৰু, তাহাঁতিতো স্কুল গৈয়ে নাপালে চাগে কিছুমান ষ্টুডেণ্ট, তথাপিও তাহাঁতি একেবাৰে পঢ়িবলৈ বহাটোত আপত্তি পায়, আপত্তি কৰে, তাহাঁতি একেবাৰে মনোযোগ নিদিয়ে, তাহাঁতি ধ্যান দিব নিবিচাৰে, তেন্তে আপোনালোকে চাব নিশ্চয় কিবা এটা মানসিক চাপ পৰিছে চাগে আপোনাৰ ল'ৰা ছোৱালীখিনিৰ মাজত। এই সমস্যাটো আপুনি কেনেকৈ হেণ্ডেল কৰিব? এতিয়া মেণ্টেল এইটো টেনশ্যন এটাত পেৰেণ্টছবোৰ ভুগি আছে, তো গতিকে আমি ৰিয়েক্ট কৰি পাওঁ এই চিচুৱেশ্যনটোত। আমি যদি টিচাৰে হোমৱৰ্ক কিবা এটা দিলে, আজি ক্লাছত বহিব ক'লোঁ, ক্লাছত নবহিলে, চ' ছাডেনলি আমিও ৰিয়েক্ট কৰি পাওঁ, আমিও টানকৈ মাতি পাওঁ, আমিও জোৰেকে কৰি পাওঁ। চ' দিছ ইজ ভেৰি নৰ্মেল একচুৱেলি হেভ ইউ ন' দ্য ইমোশ্যনছ উইচ উই আৰ অলছ' শ্বোইং, বাট বিং এ পেৰেণ্ট, বিং এ এডাল্ট, আমি এইখিনি ক্ষেত্ৰত অকণমান ধৈৰ্য ধৰিব লাগিব। ৰিয়েক্টিং শ্ব' এডিটিভ, আমি অকণমান ধৈৰ্য ধৰি চেষ্টাটো কৰিলে আমি বুজি পাবলৈ কিহৰ কাৰণে নো এই যে চেঞ্জটো হৈছে, দেট উই হেভ টু একচেপ্ট দেট কি দিছ চেঞ্জেছ ইজ হেপেনিং ডিউ টু দিছ আনচাৰ্টেনিটি, এই পৰিস্থিতিৰ কাৰণে এই চেঞ্জেছবোৰ আহিছে। চ' নাও এজ এ পেৰেণ্ট ইটছ আৱাৰ ৰেছপনচিবিলিটি টু হেল্প আৱাৰ চাইল্ড টু কোপ উইথ দিছ নিউ চেঞ্জ, টু হেল্প দেম টু মেনেজ দ্য টেনশ্যন, দ
water which is exerted in his mind, okay, in his mental state. So it is important that the parents, elders, caregiver, whoever looks after the child. This will ultimately, you know, help the child to remain in a good health, to cope up with his dirty change and to develop in a healthy way. So parents, মোক মই ক'ম অকণ পেচেঞ্চ লাগিব, আপোনালোকে তাহাঁতৰ লগত অকণমান সময় দিব লাগিব আৰু এক্টিভিটিজ যেতিয়া আমি কম কওঁ আপুনি ল'ৰা ছোৱালীবিলাকক এডিট কৰি ৰাখক, ড্ৰয়িং কৰিব দিব, লিখিবলৈ দিব, বাট দিছ ইজ নট এজ চিম্পল এজ ইটছ। আমি শুনিবলৈ যিমান সহজ সেইটো কৰিবলৈ সিমানেই টান। কিন্তু মই ভাবোঁ আপোনালোকে এটা বাচ্চাই কিমান দেৰি আপোনাৰ পেইণ্টিং কৰিব বা ড্ৰয়িং কৰিব বা খেলা ধূলা কৰিব। চ' ইনষ্টিটিউট অফ হাউ ইউ উইল কিপ ইয়'ৰ চাইল্ড এংগেজ, আপোনালোকে ডেইলি যিখিনি আপোনাৰ ঘৰৰ এক্টিভিটি, চ' ট্ৰাই টু এংগেজ ইয়'ৰ চাইল্ড, অ'কে। চ' ফাইভ ইয়াৰ চাইল্ড, ছিক্স ইয়াৰ চাইল্ড, ছেভেন ইয়াৰ চাইল্ড, দে কেন অলছো এবল টু পাৰ্টিচিপেট ইকুৱেলি ইন দ্য হাউচ হোল্ড ৱৰ্ক। আপোনালোকে সৰু সৰু কামবিলাক ভগাই লওক। আপুনি বেডখন বনাই আছে, আপুনি ডাইনিং টেবুলখন এৰেঞ্জ কৰি আছে, তাহাঁতক গ্লাছকেইটা আনি এৰেঞ্জ কৰিব দিয়ক, তাহাঁতক নিজৰ ষ্টাডি টেবুলখনকে এৰেঞ্জ কৰিব দিয়ক। বিকজ এভৰি টাইম ইটছ নট পচিবল দেম টু ড্র এণ্ড টু ইউ নো জাষ্ট টু বি ভেৰি ফৰ্মেল অল দ্য টাইম, অ'কে। ফৰ্মেল লাৰ্ণিং ইজ নট অলৱেজ পচিবল, চ' জাষ্ট ইনকালকেট সাম হবিজ ইন ইউ অলছো। আপুনি গাৰ্ডেনিং কৰক, তাহাঁতকো পঢ় দিয়ক, কৰিব দিয়ক। আপুনি নিজে কিবা DIY আজিকালি ইউটিউবত এভেইলেবল আছে, ক্ৰাফ্ট শিকক, তাহাঁতকো এনকাৰেজ কৰক শিকিবলৈ, নিজে বহক অলপ সময়। So you will also find, you know, some recreation for you yourself, as well as you are definitely going to help your child. So gotike apnaloke pohatu upot definitely ama okoban sabo lagibo, kintu ya logote it is important that your child should feel happy, your child should not feel boredom, your child should not feel exhausted, okay. He should enjoy being inside the house, being with you, being doing all the activities which he is doing, though restrictions are there. But we can ensure by, you know, by incorporating the small things, little bit change you do, little bit change they will do. So likewise, you can be able to, you know, you can be able to help the child. Let's we talk to the adolescents. আপোনাৰ যদি ঘৰত শিশু শিশুৰী আছে, তাহাঁতৰ কাৰণেও এই চিটুৱেশ্যনটো বহুত বেছি চেলেঞ্জিং হৈ পৰিছে, লগতে পেৰেণ্টছবোৰৰ কাৰণেও আৰু টিচাৰ্ছবোৰৰ কাৰণে। আমি বুজি পাব লাগিব এজ এ পেৰেণ্ট কি দিজ চিলড্ৰেন নীড টাইম, দ্য টিনেজাৰ্ছ ৱান্টেড টু এক্সপ্ল'ৰ দিছ নিউ ৱৰ্ল্ড ফ্ৰম দেয়াৰ অ'ন আইজ, ফ্ৰম দেয়াৰ অ'ন পাৰ্চেপশ্যনছ। তাহাঁতি নিজৰ চকুৰে নিজে অনুভৱ কৰি নিজে শিকিব বিচাৰে, নিজৰ দৃষ্টিৰে পৃথিৱীখন বুজি পাব বিচাৰে, আৰু সেইটো আমি বাইৰে বাধা দিয়াটো উচিত নহ'ব ভাল। কিন্তু দেৰ শ্বুড বি চাম লিমিটেশ্যনছ, ইয়াৰ দেৰ শ্বুড বি গাইডেঞ্চ এণ্ড এচিষ্টেঞ্চ ৰিকুৱাৰ্ড ফ্ৰম দ্য পেৰেণ্টছ। বাট ইন দিছ কেছ দ্য চিলড্ৰেন আৰ অলছো ফেচিং চ' মাচ অফ ইউ ন' ডিফাৰেণ্ট মেণ্টেল ইছ্যুজ, ইউ ন' দে আৰ অলছো চাফাৰিং ফ্ৰম লটছ অফ টেনশ্যন, ৱৰি, ষ্ট্ৰেছ, ফিয়াৰ অফ দিছ কণ্টামিনেশ্যন অফ দিছ ইউ ন' ইনফেকশ্যন, এণ্ড দেন লটছ অফ আদাৰ চেঞ্জেছ আৰ হেপেনিং। They are also going through lots of tension. So in learning also they are not certain about their schools reopening, they are not certain about what to study, they are not certain about, you know, what their future is leading them to. What we as a parent, you can do, you have to validate your child feelings, negative feelings, positive feelings. Positive feelings ami hodai validate korote tetia hi bhal মুডত আছে, আমি সদায় তাহাঁতক, ইউ ন' তাহাঁতৰ ওচৰলৈ যাওঁ, তাহাঁতৰ কথা শুনো। বাট হোৱাট হি ইজ নেগেটিভলি ফিলিং, সি ভাল পাই থকা নাই আজি, সি ভাল ফিল কৰা নাই, সি কিবা এটা দুখ পাইছে, সি কিবা এটা ক'ব পৰা নাই আপোনালোকক, নেগেটিভ ফিলিংছকেইটা তাই বহুত ধৰণৰ তেওঁক ডিষ্টাৰ্ব কৰি আছে, লিচন টু দোজ নেগেটিভ ফিলিংছ অলছো, টক এবাউট দেট নেগেটিভ ফিলিংছ, অ'কে। ডোণ্ট চাজেষ্ট দেম, ডোণ্ট এডভাইজ ইনিচিয়েলি, লিচন টু দেম, বি দেয়াৰ উইথ দেম, তাহাঁতৰ লগত থাকক, তাহাঁতৰ কথা শুনক। আৰু তাহাঁতৰ কথা শুনিবলৈ আপোনালোকে কি কৰিব লাগিব, আপোনালোকে নিজৰো, আমি বিং এ পেৰেণ্ট ইটছ ভেৰি ইম্পৰ্টেণ্ট দেট উই হেভ টু আণ্ডাৰষ্টেণ্ড দেট দে আৰ নট চিলড্ৰেন নাও, দে আৰ গ্ৰ'য়িং টু বি এডাল্ট। তাহাঁতি ডাঙৰ হ'বলৈ শিকিছে, আৰু যেতিয়া ডাঙৰ হ'বলৈ শিকিছে ডেফিনেটলি তাহাঁতি ডিচিজন ল'বলৈ বিচাৰিব, তাহাঁতি নিজৰ মতে বস্তুবোৰ কৰিব বিচাৰিব। চ'
এজ এ পেৰেণ্ট আমাৰ কাৰণে অকণমান এইটো টান হয় একচেপ্ট কৰিবলৈ। কিন্তু মই ভাবোঁ আমি অকণমান নিজৰ দৃষ্টিভংগী আৰু আমাৰ চিন্তা চৰ্চাটো অকণমান সেই সময়তেই সলনি কৰিব লগা হয়। আমিও অকণমান কিছুমান বস্তু শিকিবলৈ আৰু নিজৰ জীৱনত আয়ত্ত কৰিবলৈ চেষ্টা কৰিব লাগে। চ' ডেট উই কেন বি এবল টু মোৰ আণ্ডাৰষ্টেণ্ড দিজ টিনেজাৰ্ছ। When we were in teenager age, that time the time was different. We, our experiences were different. Now they are in different zone, they are in different time. Okay, so their experiences, their exposures, their environment is different. It's different. But yes, we can. Human, we are great, you know, the formation of God, that we have our intelligence, you know. So, and we can be able to change and adapt to this situation. And this is a beautiful gift from the God. আমি এইখিনি কৰি নিশ্চয় আমি নিজৰ ল'ৰা ছোৱালীবিলাকৰ ইউ ন' বেচিকেলি দ্য কিশোৰ কিশোৰীবিলাকক বহুতখিনি ক্ষেত্ৰত আমি তাহাঁতৰ মেণ্টেল হেল্থটো ছাষ্টেইন কৰিবলৈ হেল্প কৰিব পাৰিম। তাৰপিছত হৈছে আপোনাৰ ক্লাছ টেন হাই স্কুল ল'ৰা ছোৱালীবিলাকৰ, যোনবিলাকে এতিয়া বোৰ্ড এক্সামটো দিব লগা আছিল। কিন্তু যিহেতু আমাৰ গভৰ্ণমেণ্টৰ নতুন ন'টিফিকেশ্যন যিটোৰ পৰা আমি কালি গম পাইছোঁ, ইউ ন' কিন্তু বোৰ্ড এক্সামছ হেজ বিন কেনচেলড। টেনশ্যনটো হৈ আছিল ল'ৰা ছোৱালীবিলাকৰ মাজত, ষ্ট্ৰেছ এনজাইটি ক্ৰিয়েট হৈছিলে, ৱৰি, বহুত ভয় ক্ৰিয়েট হৈছিলে কি এতিয়া, বিকজ বোৰ্ড এক্সামটো একচুৱেলি হৈ যায় আপোনাৰ ফেব্ৰুৱাৰী মাৰ্চ মাহত যেতিয়া হৈ যায়, আৰু এতিয়া ইমান ডিলে হ'ল। চ' নাও বোৰ্ড এক্সাম হেজ বিন কেনচেলড। চ' ষ্টুডেণ্টছ, আই উড লাইক টু টেল ইউ ডেট নাও focus on the your 11th now, your streams now, be positive. We have to understand and we have to accept that something is going really very unexpected. Ami kunu bhaba nasilu eneka hobo, kintu enekoa paristhiti tat ami sobe porisu. Board exams to definitely cancel hoise, kintu there will be chance apnaloke junior tumloke marks, you know, sake bahut preparation kori asile or deserve kori, that also you will get the chance in the future. Take this opportunity, take this time as a challenge. আপোনালোকে এতিয়া টাইম ৱেষ্ট নকৰি ইলেভেন্থৰ প্ৰিপেৰেশ্যনটোত কি ছাবজেক্ট ল'ব, আগলৈ কেনেকৈ পঢ়িব, কোনখন কলেজলৈ যাব, কোনখন স্কুল চুজ কৰিব, কোনটো ষ্ট্ৰীম পঢ়িব, টিচাৰৰ লগত ডিছকাছ কৰক, পেৰেণ্টছৰ লগত ডিছকাছ কৰক, নিজে এক্সপ্ল'ৰ কৰক আৰু সেইমতে নিজৰ ডিচিজনটো লৈ আগবাঢ়ক। পেৰেণ্টছ, নাও বি ছাপৰ্টিভ টু ইয়ৰ চাইল্ড, ক্ৰিয়েট আ এনভাইৰনমেণ্ট, পজিটিভ এনভাইৰনমেণ্ট ইয়ৰ হোম, চি দিছ চিটুৱেশ্যন নট এজ ক্ৰাইচিছ নাও, now present this situation as something, optimistic, akhabadi kori korok, don't give any false validation for the situation, but definitely this situation is temporary. Etu aji ei homosya tu ami enekwa hanmukhin hoiso, kintu to aha kali tu amar the tomorrow will be bright. The new, we'll able to again see the new day with new sunshine, new brightness. আপোনালোকে সেই আশাটো ল'ৰা ছোৱালীৰ মাজত সদায় বজাই ৰাখক আৰু সেইটো কাৰণে আপুনি ঘৰৰ পৰিৱেশটো অকণমান পজিটিভ কৰিব লাগিব। আমি নেগেটিভ চৰ্চা কৰাতকৈ আমি বেছি পজিটিভ চৰ্চা কৰিলে বেছি ভাল হ'ব। সমস্যাটো হৈছে কিন্তু এই সমস্যাটো আমি চবেই মিলি কেনেকৈ সমাধান কৰিব পাৰিব লাগে সেইটো আমি সদায় তাহাঁতৰ মাজত সেই চৰ্চাটো আনক, তাহাঁতকো ইনভল্ভ কৰক। নিশ্চয় আমি নিজৰ ল'ৰা ছোৱালীবিলাকৰ শাৰীৰিক লগতে মানসিক দশাটো সবল আৰু সুস্থ অংগ কৰিবলৈ সক্ষম হ'ম।